Hey everyone, মই পলবি পুনৰটা ভিডিঅলৈ আপোনালোকক স্বাগতম জনাইছো। আজি মাত্ৰ ভিডিঅটো নতুন বছৰৰ শুভেচ্ছা আছে বুলি এই ভিডিঅটো মই বনাইছো। বাকী বেলেগ একো আয়োজন কৰা নাই। আশা কৰো ভিডিঅটো লাষ্টলৈকে চাব বুলি। আৰু এটা যেহেতু 2020 চনটো যাবলৈ বেছি দিন ক'লে ভুলে হ'ব, মাত্ৰ 2-3 ঘণ্টামান আছে। আৰু ভিডিঅ'টো আপলোড কৰোঁতে কিমান সময় লাগে সেইটো মই গম নাপাওঁ। যিহেতু এতিয়া 9টা বাজিলে, 12টা বজাতো এইটো বিদায় দিব লাগিব। আৰু 2020 চন আকৌ নতুন বছৰ এটা আমি আদৰণি জনাব লাগিব। আশা কৰোঁ 2021 চনটো চবৰে সুখ শান্তি আনন্দৰে ভৰা হওক। আৰু 2020 চনটো দিয়া যাবগৈ। আচলতে 2020 চনটো চাব গ'লে বেয়াও আছিল আৰু এফালে ভালো আছিল। বেয়া মানে কেলে কৰোণাৰ কাৰণে লকডাউন হ'ল, মানুহৰ বহুতো ক্ষতিকাৰক হ'ল, বহুতো প্ৰব্লেম হৈছিলে চলিবলৈ। আৰু সেই অনুমতে 2020 চনতে মানুহক কিছুমান জ্ঞানো দি থৈ গ'ল, যেহে কিছুমানৰ এনেকুৱা হৈছে লুকাই থকা প্ৰতিভাবোৰ ওলাই পৰিলে। যেনেকৈ মোৰ এই ৱালখনে হৈছে মোৰ প্ৰতিভা। আচলতে মই নাজানিছিলোঁৱে যে মই এনেকৈ মানে সেইটো ৱাল পেইণ্টিং হয়। এইটো সেই টাইম পাছ নোহোৱাৰ কাৰণে, লকডাউনতে সেই অলপ ফেব্ৰিক চেব্ৰিক আনি থোৱাৰ কাৰণে মই এইখন বনাইছিলোঁ। আগতে এবাৰ মই দেখুওৱা হৈছিলে বাৰু, ভিডিঅ'বিলাকো দেখুওৱা হৈছিলে, তথাপিও আকৌ আজি দেখুৱাই দিছোঁ। কাৰণ কেলৈ সকলোৱে হয়তো চোৱা নাই, যিসকলে চোৱা নাই সেইসকলক দেখাই দিছোঁ। এইটো বাথৰুমত হয়, বাথৰুমৰ ৱাল হয়, এনেকৈ ডলফিন আৰু এইফালে পানী সাগৰৰ মাজত এনেকৈ বনাইছিলোঁ। সেই তেনেকৈ আৰু কিছুমান বহুতো লুকাই থকা প্ৰতিভা ওলাই পৰিছে মানে পৰিলে 2020 চনটোত। আৰু মোৰ 2020 চনটো বহুত ডাঙৰ বস্তু এটা দি থৈ গ'ল, এজনী মাক হ'বলৈ দিলে। 2020 চনতে মোৰ ধুনমুন জন্ম হৈছিলে, সেইকাৰণে বেলেগ এটা চনবোৰ পাহৰি গ'লোঁ, 2020 চনটো একদম কেতিয়াও পাহৰিব নোৱাৰোঁ। মই নহয় বেলেগেও পাহৰিব নোৱাৰিব, কাৰণ আপোনালোকে কোনো 2020 চনটো আচলতে কৰোণাৰ কাৰণে কোনো এইটো মানে একদম মনত থাকি যাব। কাৰণ বুঢ়া বুঢ়ী নাতি পুতি দেখালৈকে বেলেগ চনত কি হৈছিলে কি নাই মানে পাহৰি যাব পাৰে, কিন্তু 2020 চনটো পূৰা মনত পৰিব। আৰু 2020 চনে মানুহক ইজনে ইজনক ভাল পাবলৈ শিকালে, আৰু এইটো ইজনে ইজনক মৰম কৰিবলৈ শিকালে। যিহেতু লগ্ন টাইমত কিমান প্ৰব্লেম হৈছে বহুতো, ইজনে ইজনে সহায় কৰি সেনেকৈয়ে চলা হৈছিলে, আৰু ইজনৰ ইজনৰ প্ৰতি ওপৰত মৰম উপজিছিল। হ'ব পাৰে 1 মিটাৰৰ দূৰত আঁতৰত আছিলে, কিন্তু তথাপিতো ইজনৰ প্ৰতি ইজনে কিবা সহানুভূতি এটা আছিল। আৰু বহুত মানে চিনাকি হ'বলৈ সুবিধা দিলে। এতিয়া মোৰ ক্ষেত্ৰতে কৈছোঁ, এতিয়াৰ মইতো ইউটিউব চেনেল খুলিম বুলি মই কেতিয়াও ভবা নাছিলোঁ। এই লকডাউনতে মই খুলিছিলোঁ, কাৰণ কেলে তেতিয়া মানে আচলতে মই ইউটিউবৰ বিষয়ে মই একো জনাই নাছিলোঁ। জাষ্ট ভাবিছিলোঁ সেই ঘৰত থাকি বৰিং হৈছোঁ, কি কৰোঁ, তাকে ইউটিউব চেনেলটাকে খুলি লওঁ, কিবাকিবি দেখুৱাই থাকিম, কিবাকিবি ভিডিঅ' আপলোড কৰি থাকিম, সেনেকৈয়ে বুলি ভাবিছিলোঁ। আচলতে ইউটিউবৰ পৰা যে মোক পইচা ইনকাম কৰে মই সেইটোও জনা নাছিলোঁ, একোৱেই জনা নাছিলোঁ। জাষ্ট ভিডিঅ' দিব লাগে সেই বুলিয়ে ভাবিছিলোঁ, সেই ভিডিঅ' দি গৈছিলোঁ। এতিয়াহে লাহে লাহে গম পাইছোঁ মানে ইউটিউবৰ বিষয়ে। এতিয়া প্ৰথম কথা, আপোনালোকক চিনাকি কৰাই দিলে, এটা ধুনীয়া ফেমিলি পালোঁ ইউটিউবৰ, আৰু বহুত মৰম পালোঁ আপোনালোকৰ পৰা। আৰু এতিয়া মানে এনেকুৱা হ'ব মই ইউটিউব কেতিয়াও বাদ দিব নোৱাৰিম, কাৰণ কেলে এজনী ছোৱালী এঘৰ ঘৰৰ পৰা মাকৰ ঘৰৰ পৰা বিয়া দিলে যেনেকুৱা লাগিব যদি মানে ধৰক ইউটিউব বাদ দিবলগীয়া হয়। এতিয়া মই এতিয়া বিয়া সময় আহিলোঁ, যোনদিনা সময় আহিছিলোঁ কিমান মনত দুখ লাগিছিলে মা দেউতাহঁতক বিদায় দি আহিছোঁ বুলি, কিন্তু এতিয়া এৰিব পাৰিছোঁ, কেতিয়াও এৰিব নোৱাৰোঁ, আকৌ ঘৰলৈ যাওঁৱেই। ঠিক তেনেকুৱা কথা এতিয়াও সেই ইউটিউবটো মোৰ তেনেকুৱাই হ'ব, কেইদিনমান বা ভাগৰি পৰিম, নিদিওঁ বুলি থাকিম, আকৌ কেইদিনৰ পাছত আকৌ ভিডিঅ' আপলোড কৰিব মন যাব। মানে এতিয়া ধুনীয়া ফেমিলি এটা পালোঁ ইউটিউবৰ পৰা, আৰু সেইটোতো বহুত মানুহ চিনাকি। যেনে কোৱাৰেণ্টাইন চেণ্টাৰত আমাৰোতো মোৰো কৰোণাৰ পজিটিভ পাইছিলে, কোৱাৰেণ্টাইন চেণ্টাৰটো এতিয়া বহুত মানুহ মানে চিনাকি পালোঁ, বহুত দূৰৰ দূৰৰ মানুহ চিনাকি পালোঁ। ইমান দূৰৰ দূৰ মানে একেখন ডিষ্ট্ৰিক্টৰে হয়, তথাপিতো মানে যিখিনি মানুহ চিনাকি চিনি পোৱা নাছিলোঁ, এতিয়াও মোক ফোনত মানে কণ্টেক্ট কৰে, কথা পাতে, ভাল বেয়া কেনেকৈ আছা, সেই তেনেকুৱা আৰু। এতিয়া কোৱাৰেণ্টাইন চেণ্টাৰতো বহুত মানুহ চিনাকি হ'লোঁ, ইউটিউবতো বহুত চিনাকি হ'লোঁ। এতিয়াও কোৱাৰেণ্টাইন থকা লোকে মোক ফোন কৰি থাকে বা ময়ো ফোন কৰোঁ কেতিয়াবা আনি খবৰ লওঁ, সেইটো এটা মৰম নহয় জানো। সেইটো হয় 2020 চনতে কিবা এটা কাঢ়ি নিলে হয়, মানুহৰ মানে অলপ চলিবলৈ দিগদাৰ হৈছিলে, কিছুমান টকা পইচাৰ ক্ষেত্ৰত অলপ অসুবিধা হৈছিলে হয়, কিন্তু সেই অনুপাতে আমাক কিবা এটা 2020 চনতে কিবা এটা আমাক শিকাই থৈ গ'ল। যদি কোৱাৰেণ্টাইন চেণ্টাৰত থকা আপোনালোকে ভিডিঅ' নাই চোৱা, চব প্লিজ
চাই ল'ব। আচলতে মই আই বাটনৰ বটন হেৰি দিব জনা লিংকটো দিব জনা আনি দিলোঁ, কিন্তু দিব মই নাজানো, সেইকাৰণে আপোনালোকে মোৰ ভিডিঅ'ত গৈ কিনে চাই ল'ব কোৱাৰেণ্টাইন তাত কেনেকৈ আছিলোঁ, কি মানে কি কি কৰিছিলোঁ আৰু ইমানতে ভিডিঅ'টো সামৰণি মাৰি দিছোঁ আৰু বেছি দীঘলীয়া নকৰোঁ। মাত্ৰ আপোনালোকৰ শুভকামনা যাচিবলৈহে মই ভিডিঅ'টো বনাইছিলোঁ। অনাগত দিনটো 2021 চনত সকলোৰ বাবে সুখ সমৃদ্ধিৰে ভৰা হওক। আজি যিবিলাক মানে ভাবি থৈছে মনত সেইবিলাক কাম সফল হওক, সেয়ে মোৰ ফালৰ পৰা ক'লোঁ। আৰু তেন্তে আজিলৈ আহিছোঁ, তেন্তে বাই বাই। আৰু মোৰ ভিডিঅ'টো লাষ্টলৈকে চোৱাৰ কাৰণে ধন্যবাদ।